নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইন এছামলৈ চ' আমি ডিছকাছ কৰি আছোঁ আগন্তুক এছাম গভমেণ্ট এক্সামৰ কাৰণে এছাম হিষ্ট্ৰীৰ অফাৰ্ড এইটো আমাৰ দ্বিতীয় পাৰ্ট হয় পাৰ্ট ওৱানটো যদি চোৱা নাই আপোনালোকে চাই ল'ব চ' আমি প্ৰি হিষ্ট্ৰীৰ পৰা আৰম্ভ কৰি মডাৰ্ণ হিষ্ট্ৰিলৈ সকলো ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ ভিডিঅ'সমূহৰ জৰিয়তে আলোচনা কৰি যাম গতিকে আপোনালোকে ভিডিঅ'সমূহ ৰেগুলাৰলি চাব প্ৰতিদিনে সন্ধিয়া সাত বজাত আমাৰ ভিডিঅ'সমূহ আপোনালোকে চাবলৈ পাব চ' চেনেলটো যদি ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব আৰু এই কুৱেশ্যনসমূহ বিশেষকৈ আমি যি অসম চৰকাৰে এক লাখ নিবনুৱাক নিযুক্তি দিয়াৰ কথা কৈছে আৰু তাৰ কাৰণে এটা কম্বাইন এক্সাম অনুষ্ঠিত হ'ব সকলো বিভাগৰ পদৰ কাৰণে চ' তাৰ ওপৰত ভিত্তি কৰি এই কুৱেশ্যন এন্সাৰসমূহ প্ৰস্তুত কৰা হৈছে যাতে আগন্তুক এছাম গভমেণ্ট একজামৰ কাৰণে আমাৰ সকলোৰে কামত আহে চ' ভিডিঅ'সমূহ আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাই থাকিব যদি চাই ভাল পায় লাইক কৰিব আৰু আপোনাৰ বন্ধুসকল লগত শ্বেয়াৰ কৰিব চ' পলম নগৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ প্ৰথম কুৱেশ্যনটো দি আছে ইন এনচিয়ান টাইমছ এছাম ইজ অলছ' ন'ন বাই দ্য নেম অফ অৰ্থাৎ প্ৰাচীন অসমৰ নাম কি আছিল কলিয়াবৰ গুৱাহাটী প্ৰাগজ্যোতিষপুৰ চৰাইদেউ চ' ৰাইট এন্সাৰ অপশ্যন চি হ'ব প্ৰাগজ্যোতিষপুৰ আছিল অসমৰ পুৰণি নাম নেক্সট কুৱেশ্যন দি আছে ইন হুইটছ হিল টপ দ্য কামাখ্যা টেম্প'ল ইজ লকেটেড অৰ্থাৎ কামাখ্যা মন্দিৰ কোনখন পাহাৰত অৱস্থিত নীলাচল হিল চিত্ৰাচল হিল চণ্ড্যাচল হিল আৰু যোগিনী শিল দিয়া আছে চ' ইয়াৰ ৰাইট এন্সাৰ অপশ্যন এ হ'ব কামাখ্যা মন্দিৰ নীলাচল পাহাৰত অৱস্থিত নেক্সট তিনি নম্বৰ কুৱেশ্যনটো দিয়া আছে ইন হুইটছ ইয়াৰ দ্য কেপিটেল অফ এছাম চিপ ফ্ৰম শ্বিলং টু দিছপুৰ অৰ্থাৎ কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল ঊনৈছশ পঞ্চাছ চন ঊনৈছশ পঁচপন্ন চন ঊনৈছশ এসত্তৰ চন ঊনৈছশ তেসত্তৰ চন চ' ইয়াৰ ৰাইট এন্সাৰ অপশ্যন ডি হ'ব ঊনৈছশ তেসত্তৰ চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা ডিছপ্ৰলৈ স্থানান্তৰ কৰা হৈছিল নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ দিয়া আছে দ্য এছাম সাহিত্য সভা ৱাজ ফাৰ্ষ্ট ফাউণ্ডেড ইন দ্য ইয়াৰ অৰ্থাৎ অসম সাহিত্য সভা কিমান চনত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছিল বা কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল ঊনৈছশ দুই চন ঊনৈছশ বাৰ চন ঊনৈছশ তেৰ আৰু ঊনৈছশ একৈছ চন অপশ্যন দিয়া আছে চ' ইয়াৰ ৰাইট এনচাৰ অপশ্যন চি হ'ব ঊনৈছশ সোতৰ চনত অসম সাহিত্য সভা পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰা হৈছিল আৰু মনত ৰাখিব শিৱসাগৰত অনুষ্ঠিত হৈছিল সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা নেক্সট কুৱেশ্যন দিয়া আছে দ্য ফাৰ্ষ্ট কনফাৰেন্স অফ এছাম সাহিত্য সভা ৱাছ হেল্থ হেট অৰ্থাৎ অসম সাহিত্য সভাৰ প্ৰথম ক'ত অনুষ্ঠিত হৈছিল আমি ইতিমধ্যে আলোচনা কৰিছোঁ শিৱসাগৰত প্ৰথম অসম সাহিত্য সভা অনুষ্ঠিত কৰা হৈছিল নেক্সট কুৱেশ্যন দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ এছাম সাহিত্য সভা অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল আমি আলোচনা কৰি আহিছোঁ এনচাৰ পদ্মনাথ গোহাঁই বৰুৱা হ'ব পদ্মনাথ গোহাঁই বৰা অসম সাহিত্য সভাৰ প্ৰথম সভাপতি আছিল নেক্সট কুৱেশ্যন দিয়া আছে হু ৱাজ দ্য লাষ্ট কিং অফ আহোম কিংডম ইন এছাম অৰ্থাৎ আহোমসকলৰ শেষৰজন ৰজাৰ নাম কি আছিল গৱাইৰ ৰজা চুলতানফা পুৰন্দৰ সিংহ আৰু যোগেশ্বৰ সিংহ চ' ইয়াৰ ৰাইট এন্সাৰ অপশ্যন চি হ'ব পুৰন্দৰ সিংহ আছিল আহোমসকলৰ শেষৰজন ৰজা নেক্সট কুৱেশ্যন দিয়া আছে দ্য ফাৰ্ষ্ট এছামিছ ফিল্ম জয়মতী ৱাজ ৰিলিজ ইন দ্য ইয়াৰ অৰ্থাৎ প্ৰথম অসমীয়া ছবি জয়মতী কিমানঞ্চনত ৰিলিজ কৰা হৈছিল ঊনৈছশ বাইছ চন ঊনৈছশ পঁয়ত্ৰিছ চন ঊনৈছশ আইনত্ৰিছ চন ঊনৈছশ বিয়াল্লিছ চন চ' ৰাইট এন্সাৰ অপশ্যন বি হ'ব ঊনৈছশ পঁয়ত্ৰিছ চনত প্ৰথম অসমীয়া ছবি জয়মতী ৰিলিজ কৰা হৈছিল আৰু প্ৰথম অসমীয়া ছবি জয়মতী এই কথাটো আপোনালোকৰ মনত ৰাখি থ'ব নেক্সট কুৱেশ্যনটো দিয়া আছে শ্ৰীমন্ত শংকৰদেৱ ৱাজ ব্ৰণ ইন দ্য ইয়াৰ অৰ্থাৎ শ্ৰীমন্ত শংকৰদেৱৰ কিমান চনত জন্ম হৈছিল তেৰশ বাৱন্ন চৈধ্যশ বত্ৰিছ চৈধ্যশ ঊনপঞ্চাছ চৈধ্যশ পঁয়ষষ্ঠি চ' ৰাইট এন্সাৰ অপশ্যন টি হ'ব চৈধ্যশ ঊনপঞ্চাছ চনত শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল ক'ত জন্ম হৈছিল নগড় বৰদোৱাৰ আলিপুখুৰীত জন্ম হৈছিল নেক্সট কুৱেশ্যনটো দিয়া আছে দ্য ট্ৰিটি অফ য়ান ডাবু ৱাজ চাইন ইন দা ইয়াৰ অৰ্থাৎ য়ানডাবু হণ্টি কিমান চনত স্বাক্ষৰিত কৰা হৈছিল ওঠৰশ দুই চনত ওঠৰশ ছাব্বিছ চনত ওঠৰশ ত্ৰিছ চনত ওঠৰশ বত্ৰিছ চনত ছ' ইয়াৰ ৰাইট এন্সাৰ অপশ্যন বি হ'ব ওঠৰশ ছাব্বিছ চনত য়ানডাবু ভণ্টি স্বাক্ষৰিত কৰা হৈছিল চ' আজিৰ ভিতৰতো আমি ইমান শেষ কৰিছোঁ পৰৱৰ্তী সময়ত